অসম বুৰঞ্জী অধ্যয়নৰ বাবে প্ৰাচীন সাহিত্য, বৌদ্ধ শাস্ত্ৰ, অন্যান্য অসমীয়া ইতিহাস, বৈদেশিক বিৱৰণ, প্ৰত্নতাত্ত্বিক নিদৰ্শন আদিয়ে ঘাই সমল। প্ৰাচীন কালত অসম প্ৰাগজ্যোতিষ আৰু কামৰূপ নামেৰে প্ৰসিদ্ধ আছিল। প্ৰাগজ্যোতিষৰ সীমা পশ্চিমে কৰটোৱা নদী অৰ্থাৎ বৰ্তমানৰ বাংলাদেশ আৰু দক্ষিণে বংগোপসাগৰলৈকে বিস্তৃত থকাৰ কথা জনা যায়। সেইদৰে প্ৰাচীন কামৰূপৰ ৰাজ্য কামাখ্যা মন্দিৰৰ চাৰিওফালে 450 মাইল অৰ্থাৎ 100 যোজন জুৰি বিস্তৃত আছিল। সম্ভৱতঃ বাংলাদেশ, অসম আৰু ভূটান প্ৰাচীন কামৰূপ ৰাজ্যৰ অন্তৰ্ভুক্ত আছিল। প্ৰাচীন কামৰূপ ৰাজ্য 4টা ভাগত বিভক্ত আছিল। কৰটোৱা নদীৰ পৰা পূবে স্বৰ্ণকোষ বা সোণকোষ নদীলৈকে ৰত্নপীঠ, সোণকোষৰ পৰা ৰূপহী নদীলৈকে কাম্পিত, ৰূপহীৰ পৰা ভৰলি নদীলৈকে স্বৰ্ণপীঠ আৰু ভৰলিৰ পৰা দিক্ৰাই বা ডিঙলৈ সৌমাৰপীঠ।